গুড মৰ্ণিং এভৰিৱান, ৱেলকাম টু মাই মিনি ব্লগ। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। আজি ৰাতিপুৱা উঠি এটা পিঠা দি চাহটা খালোঁ। খাই কিনে আৰু গা পা ধুই আৰু এথন মেকআপ কৰাত লাগি গৈছোঁ। আজি মানে মাৰ লগত অলপ ওলাই যাম, বৰপেটা টাউনত যাম, কিবা কিবি কাম আছে, সেইকাৰণে বোলো অলপ মেকআপ চেকআপ কৰোঁ। অলপ ঠগা হৈ গ'লে ভাল লাগে দিয়কচোন, এনেইতো ইমান ঠগা নহয়েই। মেকআপ চেকআপ কৰিয়ে কেথেনবা ঠগা হওঁ আৰু। তাৰপাছত তাৰ হৈ গ'ল মই মেকআপ কৰা, চুলি অলপ ষ্ট্ৰেইট কৰিলোঁ, কৰি কিনে আৰু এথেন যাই আছোঁ বৰপেটাত। এই আহি পালোঁ টাউন, এথেন আৰু আমি এল আই চি অফিচত যাই আছোঁ। এল আই চি অফিচত আৰু বাইদেউ এটাক লগ পালোঁ, মাৰ আগৰ ষ্টুডেণ্ট। তাৰপাছত আৰু এথেন হৈ গ'ল কাম, তাৰে আহিলোঁ, আমি বাজাৰ চাজাৰ কৰিলোঁ, কিবা কিবি কৰি কিনে এথেন খাবা যাই আছোঁ। মাজতে হনুমান মন্দিৰ এটা পালোঁ, এথেন আৰু খালোঁ কিবা কিবি, পুৰি চুৰি কিবা কিবি খালোঁ। খাই কিনে আৰু ঘৰত যাওঁ, তাৰে আগতে আৰু দুটা ব্ৰেড কিনিলোঁ বছাগৰ পৰা। তাৰপাছত আৰু আমি ঘৰ আহি পালোঁ, ঘৰ আহি পাই কিনে আৰু অলপ স্কিনখনৰ যত্ন লওঁ, ৱাইপ চিটি প্ৰথমতে মুচলোঁ, তাৰপাছত টনাৰটো আৰু ফেচিয়েল ক্লিনজাৰটো, সেই দুটাৰে অলপ মুখখন চাফা কৰি ল'লোঁ। তাৰপাছত মই ময়শ্চাৰাইজাৰটো কৰিলোঁ। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল দিয়ক, বাই বাই।